এয়া চাওকচোন, মই মানে ৰাতিপুৱা নহয় পিছে 7-8টামান বজাত শুই সোনকালে শুই উঠিলোঁ। 7টামান বজাত শুই উঠি 7-8টামান বজাত ৰাতিপুৱা আমাৰ ঘৰৰ ফ্ৰণ্টত বকুলিজোপা আছে, মানে বকুলজোপা আছে। সেই বকুলজোপাই বকুল ফুল ঢেৰ ফুলি থাকে। আৰু ৰাতিপুৱা ভাবিলোঁ যে মই কেইপামান বকুল ফুল বুটলোচোন। সেয়া বকুল ফুল বুটলি থাকোঁতেই আমাৰ মেকুৰীত পোৱালিটো, মানে তাইৰ নাম হ'ল লাডু। লাডু বৰ দিগদাৰ কৰিছে আৰু সি তাই বৰ মৰমৰ, একদম গাতে লাগি থাকে। আৰু সিহঁতক মই সঁচাকৈ বৰ মৰম লাগে। আৰু এখন মানে থালিতে আৰু পাতাবাহাৰ পাত কেইটামান দি তাৰ ওপৰতে মই বকুল ফুল বুটলিছোঁ। বুটলি পেলাই আমাৰ মায়ে খুব ভাল পায়। আৰু মা নাই বৰ্তমান, মাৰ আৰু দেউতাৰ কাৰণে দুধাৰী মালা গাঁঠিম বুলি ভাবিলোঁ। আৰু সেইকাৰণে এইখিনি হৈছে মানে বকুল ফুল বুটলা। আমাৰ আগফালে খুবেই ঢেৰ পৰি থাকে, মানে খুব পৰি থাকে। আৰু গছকিবলৈও বেয়া লাগে। বকুলজোপা কিন্তু 12 মাহে ফুলে দেই, কেতিয়াবাহে নুফুলে। যে এতিয়া নৱেম্বৰ হ'ল, কিন্তু জুলাই মাহত যেতিয়া গৰম বন্ধ দিয়ে তেতিয়া আপোনাৰ ফুলি থাকে। আজিকালি পিছে ল'ৰা ছোৱালীয়ে ফুল বুটলি আৰু গৰম বন্ধত শিক্ষক শিক্ষয়িত্ৰীক দিবলৈ নিবিচাৰোঁ। আমি কিন্তু খুবেই বুটলিছিলোঁ। এজোপা জবা ফুল হয়, এজোপা অষ্টমুখী হয়, জবা এজোপা পিংক কালাৰ, মানে বহুত ফুলি থাকে। আৰু সেই আকাশখন চাওকচোন, এইজোপা বকুল আৰু জবা ফুলৰ কম্বিনেশ্যন হৈ পেলাই আকাশখন কি সুন্দৰ লাগিছে, ইমান ভাল লাগিছে। আৰু বকুল ফুল সঁচাকৈ তল ভৰি থাকে। মই ওপৰৰ দৃশ্যবোৰ অকণমান মোৰ মোবাইলতে ধৰি ৰাখিলোঁ, অলপ নীলা বগা আৰু তাৰ মাজত সেউজীয়া, দেখিবলৈ বৰ সুন্দৰ হৈছে নহয় জানো। তাকে আপোনালোকৰ আগত ৰাতিপুৱাৰ মুকলি আকাশখনৰ এইয়া বকুল ফুল বকুলৰ গছজোপা আপোনালোকক দেখুৱাই দিছোঁ। এইজোপা গছৰে বকুলৰ গছৰে আমি ফুল বুটলোঁ, মানে বহুত পৰি থাকে। সদায় পিছে বুটলিবলৈ সেয়া সম্ভৱো নহয়, সাৰি পেলাই পেলাই দিয়া হয়। আৰু এইজোপা হ'ল বকুল গছ, তাতে অৰ্কিড কিছুমানো আছে। আৰু এইজোপা 100 বছৰেই হ'ল বকুল গছজোপা। আৰু মেকুৰীটো বৰ দিগদাৰ কৰি থকা কাৰণে মই টুল এখন আনি পেলাই টুল এখনৰ ওপৰতে বহাই লৈছোঁ। তথাপিতো সি তাই দিগদাৰ কৰিবলৈ এৰা নাই। লাডু মানে মুখখন টিপি দিছোঁ, কাৰণ মানে নহ'লে দিগদাৰ কৰি থাকে। মই ফুল বুটলিব পৰা নাই, ভাবিছিলোঁ অলপ সৰহ ফুল বুটলিম বুলি, কিন্তু মানে উৎপাতৰ কোবত মই একো কামেই কৰিব পৰা নাই। কি কৰিম, তাইৰ লগতে ব্যস্ত আছোঁ। তাই ভৰিৰ তলত সোমাই আৰু বাৰে বাৰে আহি মই টুলখনত উঠাইটো, কেতিয়াবা খং উঠিছে, কিন্তু খং কৰিলোঁ কাৰণে অকণমান বহি আছে। তাই চাওকচোন বৰ মৰম লগা, মই খুব মৰম কৰোঁ, কিন্তু সেয়া কেতিয়াবা কথা ক'লে নুশুনে। মই কিন্তু খুব মৰম কৰোঁ। আৰু মই এটা কুকুৰো আছে, মই ৰেস্কিউ কৰিছোঁ, তাৰ নাম গুণগুণো হয়, তাৰ লগতো লাগি থকা হয় মোৰ। আৰু এইকেইটা পিছে মাক সৰুতে মৰিলে, অকণমানি পোৱালিৰ পৰা মই গাখীৰ খুৱাই খুৱাই ডাঙৰ দীঘল কৰিছিলোঁ। আৰু এনেধৰণে আৰু সিহঁতক ডাঙৰ কৰিছোঁ, কিন্তু মাইকী পোৱালি হয়, ডাঙৰ হ'লে চাগে পোৱালি দিব। আৰু এজনী বগা মেকুৰীও চাপিছে লোকৰ ঘৰৰ, আহে খেদাবও নোৱাৰোঁ। আৰু এয়া মোৰ বগাই বগাই পিঠিৰ ওপৰতে উঠি ল'লে। আৰু এনেধৰণে মই বকুল ফুল বুটলি আছোঁ, কিন্তু তাই নামিব ইচ্ছা কৰা নাই। আৰু তথাপি কি সুন্দৰকৈ বহি আছে চাওকচোন, ই সুন্দৰ বহি আছে। আৰু মোৰ ভতিজাজনীয়ে মোবাইলটো আনি দৌৰ মাৰি মোৰ সেই তাইৰ দৃশ্যবোৰ তাইৰ মোবাইল কেমেৰাত বন্দী কৰিলে। আৰু আপোনালোকৰ আগত এয়া দেখুৱাইছোঁ আমাৰ সেউজীয়া পৰিৱেশ, তাৰ মাজত এয়া এপাহ দুপাহ বকুল ফুল বুটলি আনন্দও অনুভৱ কৰোঁ। আৰু এনেধৰণে মোৰ মনটোও ফূৰ্তি লাগিলে আৰু মনটো সতেজতাও ল'লোঁ সেউজীয়াৰ মাজত বকুল ফুল বুটলি, বকুলৰ গোন্ধলৈ। আৰু ওপৰৰ আকাশখন খুব সুন্দৰ, ভতিজাজনীও আহিলে,
তাইৰ দুই এপাহ বুটলি পেলাই মোক সহায় কৰি দিলে। এদিনা পিছে স্কুল বন্ধ আছিলে, স্কুল যোৱা নাই কাৰণে আহিলে আৰু মেকুৰী পোৱালিটোৱে মোক একেবাৰে লৰচৰ নকৰাকৈ মই খোজ খোজকৈ কৰি বুটলিছোঁ। মোৰ পিছে কঁকালৰ বিষো আছে আৰু তথাপিতো জীৱ জন্তুক মই মাৰি পিটি বেয়া পাওঁ, ধমকি দিও বেয়া পাওঁ, মৰম কৰোঁ, খুবেই মৰম কৰোঁ, মই খুব ভাল পাওঁ। আৰু জীৱ জন্তুৰ পৰাই কেতিয়াবা মুখখন চকুটো দেখি মই ৰিলেক্স ফিল কৰোঁ, মনটো খুব ৰিলেক্স ফিল কৰোঁ। মোক ভিটামিন আৰু বেলেগে নালাগে, তেওঁলোক তেহেঁতৰ লগত খেলিলে, তেহেঁতৰ চকু আৰু মুখখন দেখিলে মোৰ অন্তৰখন সঁচাই ভাল লাগে, সঁচাই ভাল লাগে। আৰু এনেধৰণে ওচৰত ল'লোঁ, ওচৰত লৈ তাইক অকণমান উমলালোঁ, নহ'লে তাই মৰম নকৰিলে তাই আঁতৰি নাযায়। আৰু কুকুৰকেইটাৰো দুটা কুকুৰ আছে, কেতিয়াবা কামুৰিব বিচাৰে, আৰু মই কোচত নল'লে তাই নাথাকে, মানে দুটা দুজনী আছে একে জজা নিচিনা। আৰু এনেধৰণে মই মৰম কৰোঁ, বহুত মৰম কৰোঁ মই জীৱ জন্তু, অকল মেকুৰী কুকুৰ বুলিয়ে নহয় সকলো জীৱ জন্তুকে মই ভাল পাওঁ। আৰু এনেকৈ জীৱনটো গৈ আছে আৰু তেহেঁতৰ মাজতে জীৱনটো উপভোগ কৰোঁ। দুখ সুখৰ মাজেৰে জীৱনবোৰ গৈ থাকে, জীৱনটোত বহুত দুখ আছে, যোগ দুখখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবোঁ, শ্বেয়াৰ কৰিব নোৱাৰোঁ। অন্তৰত বহুত বেদনা, দুখ বেদনা লৈ জীয়াই আছোঁ, তাৰ মাজত স্বাস্থ্যৰো অৱনতি, এনেধৰণে বহুত কষ্টৰ মাজত জীৱন গৈ আছে, দুখৰ মাজত জীৱন গৈ আছে। আৰু মায়ে বকুল ফুলৰ মালা ভাল পায় কাৰণে মাৰ ফটোত বকুল ফুল বুটলি আৰু দুধাৰী মালা গাঁঠিম বুলি ভাবিছোঁ। আৰু সেয়ে আৰু মেকুৰীটোৱে আহি দিগদাৰ কৰে, তাৰ মাজতে সিহঁতকো লগত লৈ শুওঁ মই, ৰাতি বিচাৰি বিচাৰি আনি লগতে শুৱাই লওঁ। সৰুৰে পৰা ডাঙৰ দীঘল কৰিছোঁ আৰু এনেধৰণে মই ৰাস্তাৰ পৰা বুটলিও আনো, ক'ৰবাৰ পথাৰৰ পৰা বুটলিও আনো। আজিকালি সময় আৰু বয়সো কেতিয়াবা সঁহাৰি নিদিয়ে। আৰু মই এইখিনিয়ে বকুল ফুল বুটলিলোঁ, বহুত বেছিও নহয়, তল মানে গোটেই ভৰি আছে, বহুত আছে বকুল, মানে কেতিয়াবা গুচকিবলৈ মন নাযায়। আৰু সদায়ো বুটলিবলৈ অপাৰক, কিন্তু দেখি খুব ভাল লাগে, কেতিয়াবা লাগে যেন গোটেইখিনি ফুল বুটলি পেলাই গোটেই মালা ধাৰী ধাৰী মালা গুঠি পেলাই সজাই থ'ম, কিন্তু নোৱাৰোঁ। আৰু এই ভতিজাজনীক মই বেজীত সূতা ভৰাবলৈ শিকাইছোঁ, আৰু আধা গাঁঠা হ'ল, তাইৰ মাজতে গাঁঠি দিলে বেজী সূতাডাল খোল খাই গ'ল। তাইক সূতা ভৰাবলৈ দিছোঁ মই চকুৰে আৰু চশমা পিন্ধো কাৰণে, লগতে এয়া তাই মাজতে তাই আৰ্টো কৰিলে, আৰ্টো কৰিলে চাওকচোন কি সুন্দৰ। আৰু এইজনী বায়েক, তাইও আহি দুপাহমান মোৰ লগত গাঁঠি দিলে। সৰুজনীৰ নাম জিকমিক, এই নাম জিকমিক, আৰ্ট কৰা আৰু ইজনীৰ নাম চিকমিক, স্কুলত বৰ্ণনা এই নাম, ইজনী বৃষ্টিনা। তেহেঁত দুজনীয়ে মোক সহায় কৰি দিছে। আৰু আইতাকৰ আৰু পুঠাকৰ ফটোত মানে মালা ধাৰ গাঁঠিবৰ কাৰণে এয়া হ'লে আৰু মালা চাওক, বকুলৰ মালা গাঁঠি হৈ গ'ল। বকুলৰ মালা সঁচাকৈ ভাল লাগে, গোন্ধটোও ভাল লাগে। আৰু বহুত দিন বকুলৰ মালা গঁঠা নাই, বহুত দিন বকুলৰ গোন্ধ পোৱা নাই, পিছে আমি সদায় গোন্ধ পাই থাকোঁ বকুলৰ। এইয়া চাওক ইমান দীঘল, আৰু এইডালে মই মাজত দুধাৰি কৰিম। আৰু এহেঁত দুজনীও বহুতখিনি সহায় কৰি দিলে বকুলৰ, আৰু এনেধৰণে মানে দুডাল হ'ব আৰু এধাৰী, কি কৰোঁ, দুধাৰী মালা বা ধাৰী মালা গাঁঠি পেলাই মই থৈ দিম। আৰু ইহঁতি মোক সহযোগ কৰি দিলে বৰ্ণনা বিস্তীৰ্ণাক, তেওঁলোকক আশীৰ্বাদ কৰিব। আৰু ঘৰত আছে, ঘৰত থকা কাপোৰ কানি পিন্ধিয়ে ওলাইছে ৰাতিপুৱা, কাৰণ পিন্ধিবলৈও সেইখিনি সময় সুবিধা নাতে।